নমস্কাৰ বন্ধুসকল, মই অনুপজ্যোতি বৰা, APS। আচলতে মই পুৰণা যিকেইটা ভিডিঅ' বনাইছিলোঁ তাত বহুতে সুধিছিল যে আমাৰ যিটো পুলিচৰ জীৱন, APS হোৱাৰ পিছত আমাৰ জীৱনত কি ধৰণৰ, আমাৰ কেনেকুৱা হ'ব আমাৰ জীৱনশৈলী, বা কি ধৰণে আমাৰ জীৱনটোত আমি বিভিন্ন ধৰণৰ চেলেঞ্জ বা প্ৰজন কনছ কি আছে, গোটেইখিনি কথা। তো এইখিনি ভিডিঅ' মই এতিয়ালৈকে কৰা নাই। তো আজি মই এটা ভাবিলোঁ সৰু এটা ভিডিঅ' কৰোঁ আপোনালোকৰ ওচৰত, যাতে আমাৰ মানুহে গম পাই অলপ যে আমাৰ যিখিনি APS হোৱাৰ পাছত আমি কি ধৰণে আমাৰ জীৱনশৈলী বা আগবাঢ়ে। তো মই আশা ৰাখিছোঁ আমাৰ এই ভিডিঅ'টো সকলোৱে চাব। প্ৰথম কথা হৈছে আমি সকলোৱে গম পাওঁ কি ধৰণে আপোনালোক APSৰ কাৰণে নিৰ্বাচিত হ'ব। APSCৰ দ্বাৰা অনুষ্ঠিত কম্বাইণ্ড কম্পিটিটিভ এক্সামিনেশ্যনত বহিব লাগিব। তাতে মেইনছৰ সময়ত যেতিয়া আপোনালোকে মেইনছলৈ ছিলেক্ট হ'ব, মেইনছলৈ আপোনালোকে ফৰ্ম ফিল আপ কৰোঁতে তাতে এটা অপশ্যন আহিব যে যিটো প্ৰিফাৰেঞ্চেছ, অৰ্ডাৰ প্ৰিফাৰেঞ্চেছ দিবলৈ দিব, কোনটো ছাৰ্ভিচ আপোনালোকৰ আটাইতকৈ ভাল লাগে। তো সেইটো হিচাপত আপোনালোকে অৰ্ডাৰ প্ৰিফাৰেঞ্চত যাব পাৰে। আমাৰ অসমৰ মেক্সিমাম ছাত্ৰ ছাত্ৰী বা ভাৰতবৰ্ষৰ মেক্সিমাম যিসকল কেণ্ডিডেট থাকে তেওঁলোকে বেছিকৈ কিন্তু জেনেৰেলি দেখা যায় যিটো তেওঁলোকে মেক্সিমাম চিভিল ছাৰ্ভিচটো দিয়ে। তো মেক্সিমাম অৰ্ডাৰ অফ চইচৰ প্ৰিফাৰেঞ্চত সদায় IAS2 বা ACS2 দেখা পোৱা যায়। কিন্তু কিছুমান ছাত্ৰ ছাত্ৰী বা কেণ্ডিডেট থাকে যোনে APS APSক ভাল পায় আৰু অন্যান্য ছাৰ্ভিচকো ভাল পোৱা মানুহ বহুত দেখিছোঁ মই। অন্যান্য আমাৰ ছাৰ্ভিচত টেক্সতো বহুতে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিয়ে, কোনোবাই দ্বিতীয় ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিয়ে। তো এনেকুৱা বেলেগ বেলেগ হয়। তো আল্টিমেটলি যিয়ে নহওক যোনটো আপুনি ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিব সেইটো দিব পাৰিব। যদি কোনোবাই এতিয়া মই APSটো ফাৰ্ষ্ট চইচ দিয়া আছিলে, তো মই APSত ACSৰ কাৰণে মই এলিজিবল আছিলোঁ, কিন্তু যিহেতু মোৰ ফাৰ্ষ্ট চইচ APS আছিলে গতিকে মই APSত ছিলেক্ট হ'লোঁ। তাৰ লগতে ডিপেণ্ড কৰিব আপোনাৰ মাৰ্কছটো, আপুনি কিমান মাৰ্কছ পাইছে। যদি আপোনাৰ মাৰ্কছটো বহুত ভাল আছে আৰু আপোনাৰ চইচৰ প্ৰিফাৰেঞ্চেছটোত আপুনি পৰি গৈছে, তেতিয়াহ'লে আপোনালোকে নিজৰ মতে নিৰ্বাচিত যিটো ছাৰ্ভিচ সেইটো ল'ব পাৰিব। আৰু যদি ইনকেছ আপোনাৰ মাৰ্কছটো কম আহিছে, তেতিয়া সেইটো আপোনাৰ হয়তো নিজৰ চইচৰ প্ৰিফাৰেঞ্চটো আপুনি নাপাবও পাৰে। আৰু সেইটো কাৰণে APSCৰ মাৰ্কছটো বহুত মেটাৰ কৰে। তো যিয়ে নহওক, আপোনালোকৰ যেতিয়া গম পাব যে ছিলেকশ্যন হ'ব, যাৰ ছিলেকশ্যন হ'ব APSত, তো তেওঁলোকে ছিলেকশ্যন হোৱাৰ পাছত ৰিজাল্টৰ পিছত তেওঁলোকৰ এটা মেডিকেল টেষ্ট হ'ব, বাকী ছাৰ্ভিচৰো হ'ব, একেই হ'ব, মেডিকেলৰ কোনো ডিফাৰেঞ্চ নাই। APS APS পুলিচ বুলি অলপ ভালদৰে চাই আৰু মেডিকেলত, যিয়ে নহওক সেইটো আপোনালোকে মেডিকেল ৰিপৰ্ট জমা দিব লাগিব। আপোনালোকৰ আদাৰ্ছ যিখিনি মেডিকেল এটা চেকআপ এটা হ'ব, হোৱাৰ পাছত আপোনালোকৰ ফাউণ্ডেশ্যন কোৰ্চ হ'ব 15 ডেইজৰ, বাকী ছাৰ্ভিচৰ লগত যেনেকৈ ACS থাকিব, এলাইট আদাৰ্ছ ছাৰ্ভিচেছবিলাক থাকিব, তাৰ লগত আমাৰ APS অফিচাৰ্ছখিনি সকলোৱে মিলি পেলাই এটা ফাউণ্ডেশ্যন কোৰ্চ হ'ব, এইটো ষ্টাফ কলেজত হ'ব গুৱাহাটী। এইটো 15 ডেইজৰ হয়, এটা ফাউণ্ডেশ্যন কোৰ্চ মানে 2 উইকছৰ ফাউণ্ডেশ্যন কোৰ্চ। ফাউণ্ডেশ্যন কোৰ্চটো যেতিয়া কমপ্লিট হ'ব, কমপ্লিট হোৱাৰ পাছতেই লগে লগে আপোনালোকক পুলিচ ট্ৰেইনিং কলেজত লৈ যোৱা যাব। এতিয়ালৈকে মই দেখিছোঁ আমাৰ লাষ্ট যিটো দুটা বেটছ আছে, লাষ্ট তিনিটা বেটছ কণ্টিনিউৱাছলি PTCতে লৈ গৈছে, আৰু PTCখন বৰ্তমান একাডেমি হ'বলৈ গৈ আছে, গতিকে PTCতে নিয়াৰ সম্ভাৱনাটো এইটো বেটছৰখিনিও আছে। কাৰণ এইবাৰ APSC ৰিজাল্ট দিয়াটো বেছিদিন হোৱা নাই, তো তেওঁলোককো মেবি PTC নিব পাৰে বুলি মই ভাবিছোঁ, নহ'লে নেপালে তেওঁলোকক যাব। গতিকে দুটা এটা যিয়ে নহওক, PTCতে হওক বা আমাৰ পুলিচ একাডেমি হওক বা পুলিচ কলেজতে হওক, আল্টিমেটলি তেওঁলোকৰ ফিজিকেল আৰু ল এইটোৰ ওপৰত তেওঁলোকৰ 1 ইয়েৰ ৰিগৰাজ ট্ৰেইনিং হ'ব। ৰিগৰাজ মানে ফিজিকেল মানে আপুনি 4টা বজাত ৰাতি উঠিব লাগিব, 4টা বজাত উঠি PT হ'ব, অলপ টাইম ৰেষ্ট কৰি পেৰেড হ'ব, ঘূৰি আহি পেলাই ব্ৰেকফাষ্ট হোৱাৰ পাছত কলেজত যাব লাগিব, তাতে গৈ পেলাই আপোনালোকৰ ল ক্লাছবিলাক হ'ব, আকৌ পিছবেলা ল ক্লাছৰ পৰা অহাৰ পাছত আপোনালোকে লাঞ্চ কৰিব। লাঞ্চ কৰাৰ পাছতেই আমাৰ যিসকল APS অফিচাৰ আছে তেওঁলোকৰ আকৌ নেক্সট মানে ছেকেণ্ড টাইমৰ কাৰণে পুনৰবাৰ পেৰেড হ'ব পাৰে, হৰ্চ ৰাইডিং হ'ব পাৰে, বা ধৰি লওক গেম খেলাব পাৰে। এইখিনি জেনেৰেলি হোৱা দেখা যায়। এইখিনি এটা মানে ছিডিউলৰ ভিতৰত পৰে, যিটো আমাৰ ট্ৰেইনিং ছিডিউলৰ ভিতৰত পৰে। তো এইখিনি হৈছে আমাৰ 1 ইয়েৰৰ কাৰণে। আৰু এই 1 ইয়েৰটোত বহুত এক্সাইটমেণ্ট হয়, বডিটো বহুত চেঞ্জ হয়, আপোনাৰ ৱেইটটো 100% কমিবই,
মই এজন ল'ৰা পাইছিলোঁ 2021 ভৰ্তি জান কিশোৰ গগৈ। তেওঁ এক্সিলেণ্টলি তেখেতৰ মানে ৱেইট ৰিডিউচ হৈছিলে, 100 সামথিং আছিলে, তাৰপৰা 60 কিবা এটা হৈছিল, মানে সাংঘাতিক ধৰণৰ ৱেইট কমি গৈছে, খুব ভাল। আৰু আপোনালোকৰ যিটো স্বাস্থ্যটো বহুত ভাল হ'ব, অক্সিজেন কেপাচিটি বাঢ়িব, লাংছ কেপাচিটি বাঢ়িব, আপোনাৰ ধুনীয়া অক্সিজেন, ফ্ৰেছ হাৱা পাব, তাত আপোনালোকে ৰাতিপুৱা ৰানিং কৰিব লাগিব, ফিজিকেল এক্সাৰচাইজ থাকে, PT টেবুল 36 মানে PT এক্সাৰচাইজ কৰিবলগীয়া হয় 6 টেবুলত, তো এনেকুৱা ধৰণৰ বিভিন্ন এক্সাৰচাইজ থাকে। তাৰোপৰি আপোনালোকৰ নতুন আৰ্মছ আপোনালোকে পাৰিব, কেনেধৰণে আৰ্মছটো খুলিব লাগে, কেনেধৰণে আৰ্মছটো চলাব লাগে, বোলে ফায়াৰিং হ'ব, হৰ্চ ৰাইডিং, ঘোঁৰা চলাবলৈ পাৰিব, গাড়ী চলাব দিব, বাইক চলাব দিব, আপোনালোকক চুইমিং ক্লাছত লৈ যাব, বিভিন্ন ধৰণৰ আপোনালোকৰ অপৰচুনিটি আছে। তাৰপৰা পেৰেডটো, আমি যিটো পেৰেড কৰোঁ, ডিচিপ্লিন ফৰ্চ অফ পেৰেড ইজ এ ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট, আৰু পেৰেডটো কি ধৰণে কৰিব লাগে সেই গোটেই বস্তুটো শিকাব, খুব ধুনীয়া ড্ৰিল আহিব, শ্বৰ্ট ড্ৰিল কৰিব, অন্যান্য বহুতখিনি আপোনালোকে নতুন নতুন বস্তু অভিজ্ঞতা পাব এই বছৰটোত। এই বস্তুটো খুব গুৰুত্বপূৰ্ণ আৰু খুব মানে এইটো মেমৰি থাকি যায়। এনেকুৱা ধৰণৰ ট্ৰেইনিংটো ইজ এ ভেৰি হাৰ্ড কোৰ ট্ৰেইনিং হ'ব, ৰিগৰাছ ফিজিকেল ট্ৰেইনিং হ'ব, বহুত বেছি আপোনাৰ ষ্টেমিনা আপোনাক বডিক আনি দিব। গতিকে APSৰ যিটো 1 ট্ৰেইনিং, এতিয়া মানে অসম ট্ৰেইনিং হয়, আৰু সেইটো মই ভাবোঁ যে এইটো ট্ৰেইনিংটো আচলতে আমি সকলোৱে লোৱাটো ভাল, নিজৰ বডিটো বা নিজৰ স্বাস্থ্যটো ভাল কৰিবৰ কাৰণে। তো সেইটো হৈছে আমাৰ ট্ৰেইনিং পিৰিয়ড। নেক্সট, যেতিয়া আপুনি ট্ৰেইনিং পিৰিয়ডত লও থাকিব, তো লত আপুনি পাছ কৰিব লাগিব, লত বহুত ছাবজেক্ট থাকিব, আপোনাৰ যিটো আমি CRPC বুলি কওঁ, IPC বুলি কওঁ, এভিডেন্স এক্ট থাকিব, মাইনৰ এক্ট থাকিব, আমাৰ ফৰেনচিকৰ ছাবজেক্ট থাকিব, পুলিচ ল থাকিব, তো বিভিন্ন ধৰণৰ লত ছাবজেক্ট থাকিব, গম পোৱা যাব। আৰু গোটেইখিনি হোৱাৰ পিছত পৰীক্ষা হ'ব, পৰীক্ষাৰ পিছত আপোনালোকে পাছ কৰিব লাগিব, তাৰপিছত আপোনালোক PTCৰ পৰা 1 পিছত আপোনালোক, বা য'তেই নহওক, পুলিচ একাডেমি বা পুলিচ কলেজতেই আপোনালোকক নিদিয়ক কিয়, তাৰ পৰা আপোনালোকে পাছ আউট যাব লাগিব। পাছ হোৱাৰ পাছত আপোনালোকক ডিষ্ট্ৰিক্টত পঠাই দিব প্ৰবেশ্যনত। তো ডিষ্ট্ৰিক্ট প্ৰবেশ্যনটো বহুত এটা বেছি ইম্পৰ্টেণ্ট হয়, কাৰণ সেইটোৱে ডিষ্ট্ৰিক্টত গ'লে একচুৱেলি প্ৰেক্টিকেলি যিখিনি আমাৰ পুলিচৰ কাম কি কি হয়, আমি কি কি কৰিব লাগিব, যে আমাৰ ধৰি লওক থানাত কেনেকৈ কেছটো ৰেজিষ্টাৰ হয়, কেনেকৈ FIR দিয়াৰ পিছত OCA কেনেকৈ কেছটো ৰেজিষ্টাৰ কৰে, কি কি ছেকশ্যনত ৰেজিষ্টাৰ কৰে, কি ধৰণে কেছটো ইনভেষ্টিগেশ্যন ষ্টাৰ্ট হৈ যায়, কি ধৰণে ল এণ্ড অৰ্ডাৰ ছিটুৱেশ্যন হেণ্ডেল কৰিবলগীয়া হয়, কি ধৰণৰ VVIP ডিউটিবিলাক কি ধৰণে মেনেজ কৰিবলগীয়া হয়, ডাঙৰ ডাঙৰ প্ৰগ্ৰেম যিবিলাক থাকে সেই ধৰণে কি ধৰণে এৰেঞ্জ কৰিবলগীয়া হয়, কি ধৰণৰ মানুহ ডেপ্লয়মেণ্ট কৰিব লাগে, গোটেই বস্তুখিনি আপোনালোকে এক্সপ'জাৰ পাব ডিষ্ট্ৰিক্টত। আৰু যিহেতু পুলিচ আমাৰ অসম আৰক্ষীয়ে হওক, বা আমি যাক পুলিচ বুলি কওঁ, আসাম পুলিচ যে ডিচিপ্লিন ফ'ৰ্চ হয়, এজন ডিচিপ্লিন ফ'ৰ্চ হিচাপে আপুনি যেতিয়া APS পাই জইন কৰিব, প্ৰথমতেই আপোনাৰ পোষ্টটো ছুপাৰভাইজাৰী পোষ্ট আৰম্ভ হ'ব, যেনেকৈ DSP ডেপুটি ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচ, তো এইটো হৈছে ছুপাৰভাইজাৰী পোষ্ট। গতিকে APS ছিলেকশ্যন হোৱাৰ পাছত, এই গোটেইখিনি ফিল্ড এক্সপ'জাৰ পোৱাৰ পাছত, তেতিয়া আপোনালোকক দুবছৰ মানে জইনিঙৰ পৰা 2 পাছত আপোনালোকক মানে ডিষ্ট্ৰিক্টত গ'লে DSP হেডকোৱাৰ্টাৰ, চাব ডিভিজনত গ'লে চাব ডিভিজনেল পুলিচ অফিচাৰ, যাক আমি SDPO বুলি কওঁ, যদি বেটেলিয়ান জইন কৰে এছিষ্টেণ্ট কমাণ্ডেণ্ট পাব, গুৱাহাটী চিটিত যদি জইন কৰে তেতিয়া এছিষ্টেণ্ট কমিশ্যনাৰ অফ পুলিচ মানে ACP হ'ব। তো এনেধৰণে আপোনালোকে বিভিন্ন ধৰণৰ আপোনালোকক বিভাগত জইন কৰিব পাৰিব। গতিকে এইটো হৈছে আমাৰ APS। গতিকে মই এতিয়া বস্তুটো শ্বৰ্ট কৰোঁ, বৰ বেছি দীঘলীয়া কৰিব নোৱাৰোঁ যিহেতু ভিডিঅ'টো নহ'লে ডাঙৰ হৈ যাব। এতিয়া কথাটো হৈছে যে আপোনালোকে জইন কৰিলে, জইন কৰাৰ পিছত কেনেকুৱা হ'ব আমাৰ কামবিলাক চাওক। এজন APSৰ কাৰণে চৰকাৰে যথেষ্টখিনি সুবিধা দিছে, আপোনাৰ গাড়ী থাকিব, ড্ৰাইভাৰ থাকিব, আপোনাৰ লগত PSO থাকিব, ইমানখিনি যে সুবিধা দিছে তাৰ অৰ্থ এইটোৱেই যে আপোনাৰ চৰকাৰে এটা মহৎ কাৰ্যত নিয়োজিত কৰিবলৈ গৈছে, আৰু যাৰ দ্বাৰা আপোনাৰ ৰেছপঞ্চিবিলিটিটো বহুত বেছি হ'ব। গতিকে যিহেতু চৰকাৰে আপোনাক ইমান সুবিধা দিছে, সেইটো কাৰণে এই সুবিধাখিনিৰ আপুনি নিজৰ ৰেছপঞ্চিবিলিটিটো সিমানে আপোনাৰ বৃদ্ধি হ'ব। কেনেধৰণৰ ল এণ্ড অৰ্ডাৰটো আমি মেইনটেইন কৰি ৰাখিম নিজৰ এৰিয়াত, কি ধৰণে ছুপাৰভাইজ কৰিম আমি গোটেই পুলিচ ফ'ৰ্চটোক, এই গোটেইখিনি কৰাৰ দায়িত্বটো এজন APS অফিচাৰ থাকে। আৰু ইয়াৰ পৰা আপোনাৰ আৰম্ভ হ'ব আচল জীৱন। খুব এক্সাইটমেণ্ট হয়, খুব এক্সাইটমেণ্ট, প্ৰতি ক্ষেত্ৰতে আপুনি নতুন নতুন চেলেঞ্জ পাব, নতুন নতুন ধৰণৰ ছিটুৱেশ্যন ফেচ কৰিব লাগিব, ক্ৰাইম ইনভেষ্টিগেশ্যনটো কৰিবলগীয়া হয়, তো বিভিন্ন ধৰণৰ আপোনালোকৰ চেলেঞ্জ আহিব পাৰে, কিন্তু খুব ভাল লাগে, খুব এক্সাইটমেণ্ট হয়। মই আশা ৰাখিছোঁ যে আমাৰ যিসকল নৱপ্ৰজন্মৰ
APS প্রতি আগ্রহী আছে তেওঁলোকে এটো APS গুড চয়েস ভেরি গুড চয়েস মই কব পাৰো কিন্তু এটা কথা যেটো ধৰে প্রোজ বহুত থাকে তিধনে অলপ কনসু থাকিব ফেমিলি টাইমটো অলপ কম পাব আৰু এটো সত্য কথা যে আমাৰ পুলিশৰ যেটো কাম বিলাক সাধাৰণতে সমাজক এটা ডিসিপ্লিন কৰি ৰখাৰ কাৰণে কৰা যায় এটো কাৰণে পুলিশ প্ৰজন্ম হৈছে ফেমিলি টাইমটো অলপ কম পোৱা যায় তাৰ মাজত মেনেজ কৰিবলগীয়া হয় যে ফেমিলি আলটিমেটলি সকলো ইম্পৰ্টেণ্ট নহয় জানো গতিকে আমি তাতে মেইনটেইন মেনেজ কৰিব লাগিব কিন্তু যিহেতু ফেষ্টিভ ছিজন ছাপোজ পূজাই হওক বা বিহুৱে হওক য'ত মানুহে ফূৰ্তি কৰিব য'ত মানুহ ওলাই যায় তো তাক কোনে কণ্ট্ৰল কৰিব আমি থাকিব লাগিব তো আমি ডিউটি নিয়োজিত হৈ থাকিব লাগিব গতিকে পুলিচক পজিটিভলি ল'ব লাগে কাম কৰিম বুলি আগবাঢ়িব লাগিব আলটিমেটলি আমাৰ মেইন গ'ল হৈছে যে জনহিত জনসেৱাৰ ৰাইজক সুৰক্ষা নিশ্চিত কৰা ৰাইজৰ হকে কাম কৰা আৰু ৰাইজক বিপদৰ পৰা উদ্ধাৰ কৰা এজন মানুহ যেতিয়া বিপদ হয় তেওঁ হয় হস্পিটেলত যায় বা আৰক্ষী সহায় বিচাৰি লয় ৰাস্তাত যদি এজন ব্যক্তি বিপদত হয় তেওঁ প্ৰথম কালে মনত পৰে পুলিচলৈ মনত পৰে আনকি পুলিচক বেয়া পোৱা মানুহ বহুত আছে তেওঁলোকেও পুলিচৰ বিপদৰ সময়ত পুলিচক দৌৰি আহে নহয় জানো গতিকে পুলিচ আমি নিজৰ সন্মান ৰাখিব লাগিব এতিয়া আমাৰ অসম পুলিচক প্ৰেচিডেঞ্চিয়েল কলৰ দিলে মই লগাই ৰাখিছোঁ দেখিছে আপোনালোকে এইটো আমাৰ গৌৰৱ হয় আমাৰ অসম পুলিচে পাবলৈ সক্ষম হৈছে ৰাষ্ট্ৰপতিৰ পৰা খুব কম সংখ্যক ৰাজ্যৰ আৰক্ষী বাহিনীয়ে এইটো সন্মান লাভ কৰিছে আমাৰ অসম আৰক্ষীয়ে বিগত জন্মৰ পৰাই যিধৰণে কাম কৰিছে ডেডিকেশ্যন কৰিছে এক্সট্ৰিমিষ্টৰ এগেইনষ্টত কাম কৰিছে ল' এণ্ড অৰ্ডাৰ ছিটুৱেশ্যনৰ ক্ষেত্ৰত কাম কৰিছে ৰাইজক সেৱাৰ কাৰণে কাম কৰিছে ক্ৰাইম ইনভেষ্টিগেশ্যনত যিধৰণে সফলতা পাইছে গোটেইখিনিক লৈ পেলাই আমাক ৰাষ্ট্ৰপতিৰ ফালৰ পৰা এই প্ৰেচিডেঞ্চিয়েল কলৰটো আমাক দিছে সেইকাৰণে মই কৈছোঁ আহক অসম আৰক্ষীত ভাল মানুহে জইন কৰাটো বিচাৰোঁ সকলোৱে মিলি এখন সৰ্বাংগ সুন্দৰ অসম আৰক্ষী বাহিনী গঠন কৰিবলৈ সক্ষম হ'ম মই ভিডিঅ'টো সৰু কমি লৈছিলোঁ তথাপিও দীঘল হৈ গ'ল যিয়ে নহওক যদি কিবা কিয়ৰি থাকে মোক ক'ব মই পুনৰ আপোনালোকৰ লগত মই গাইড কৰিম ধন্যবাদ।